এই ভিডিওটোত ক্লাছ নাইনৰ গণিতৰ ত্ৰয়োদশ অধ্যায় পৃষ্ঠকালী আৰু আয়তনৰ অনুশীলনী 13.6ৰ কুৱেশ্যন নম্বৰ 8টো আলোচনা কৰিম। আগৰ ভিডিঅ'কেইটাত বাকী সকলোবিলাক দিয়া হৈছে। এতিয়া কুৱেশ্যন নম্বৰ 8টো আছে, হস্পিটেলত থকা এজন ৰোগীক প্ৰতিদিনে 7 চেণ্টিমিটাৰ বেহৰ চুঙা আকৃতিৰ বাতি এটাত চুপ খাবলৈ দিয়া হয়। চুঙা আকৃতিৰ বাতি বুলি কৈছে, ইয়াত বাতিটোৰ তোমাৰ বেগ দিয়া আছে 7 চেণ্টিমিটাৰ। এইখিনি তাৰপিছত তোমাৰ কৈছে যে বাতিটো 4 চেণ্টিমিটাৰ উচ্চৰলৈ যদি চুৰুৱা ভৰোৱা হয়, অৰ্থাৎ এটা বাতিত তোমাৰ বাতিটো কিমান দীঘল সেইটো কোৱা নাই, কিন্তু 4 চেণ্টিমিটাৰ উচ্চৰলৈ চুৰুৱা ভৰোৱা হয়। যদি বাতিটো ইমানমান হয়, ইয়াত ইমানলৈকে চুৰুৱা ভৰোৱা হয়, 4 চেণ্টিমিটাৰ। বুজি পাইছা? এতিয়া 250জন ৰোগীৰ বাবে এদিনত হস্পিটেলখনে কিমান চুৰুৱাৰ যোগান ধৰিব লাগিব? চ' আমি এতিয়া 4 চেণ্টিমিটাৰটোক আমি দিগ হিচাপে লৈ পিনে আমি ইয়াৰ আয়তন উলিয়াম। চ' সেইখিনি হ'ব এজনক লগা। এতিয়া 250জন ৰোগীৰ বাবে কিমান চুৰুৱাৰ প্ৰয়োজন সুধিছে। চ' আমি এজনৰ উলিওৱাৰ পিছত 250জনৰ উলিয়াব পাৰিম। প্ৰথমতে আমি দিয়া থকাবিলাক লিখি লওঁ। ইয়াত সেয়ৰ চুঙাৰ উচ্চতা বা চুঙাটোত তোমাৰ চুৰুৱাৰ ভৰোৱাৰ উচ্চতা তেনেকুৱাকৈ লিখিব পাৰিবা। চুঙাত চুৰুহা মানে চুপ বুলি লিখাই আছে, চুৰুহা ভৰোৱাৰ উচ্চতা বা চুঙাৰ উচ্চতা তেনেকৈ যেনেকৈ লিখা আৰু তোমালোকে, এইচ ইজ ইকুৱেল টু তোমাৰ 4 চেণ্টিমিটাৰ। আমাক চুঙাৰ উচ্চতাটো দিয়া নাই একজেক্টলি, কিন্তু আমাক চুৰুহা ইমানলৈকে ভৰোৱা হয় বুলি কৈছে। সেইকাৰণে লিখিছোঁ চুঙাত চুৰুহা ভৰোৱাৰ উচ্চতা, অৰ্থাৎ চুঙাটোত তলৰ পৰা ওপৰলৈ 4 চেণ্টিমিটাৰ ওপৰলৈ চুৰুহা ভৰোৱা হয়, সেইটো বুজি পালা। আৰু বেহ, চুঙাৰ বেহটো দিয়া আছে, বেহ তোমাৰ দিছে 7 চেণ্টিমিটাৰ। বেহটো দিলে আমি বেসাৰ্ধ উলিয়াব পাৰিম। চ' একেবাৰে বেসাৰ্ধটো উলিয়াই লোৱা। বেসাৰ্ধ আৰ ইজ ইকুৱেল টু 7/2 চেণ্টিমিটাৰ। এই দুয়েৰে হৰণ কৰা, 2 × 3 = 6, 1 = 10 হ'ব। চ' 2 × 5 = 10, 3.5 চেণ্টিমিটাৰ। চ' চুঙাটোৰ তোমাৰ উচ্চতা পালোঁ আৰু বেসাৰ্ধ পালোঁ, বুজি পাইছা? সিমানলৈকে তোমাৰ চুৰুৱা থাকে, অৰ্থাৎ এইখিনি যিটো আয়তন এটা চুঙাৰ, 4 চেণ্টিমিটাৰ যদি উচ্চতা ধৰা, তাৰপিছত বেসাৰ্ধটো দিয়া আছে, সেইটো আয়তনত তোমাৰ সেইখিনি চুৰুহা এজন ৰোগীক দিয়া হয়। চ' আমি চুঙাটোৰ আয়তন উলিয়াম। এতেকে চুঙাত থকা চুৰুহাখিনিৰ আয়তন তেনেকৈ লিখিব পাৰিবা, চুঙাত থকা চুৰুহা বা চুৰুহাৰ আয়তন ইজ ইকুৱেল টু পাই আৰ স্কুৱেৰ এইচ। এতিয়া সূত্ৰত বহুৱাই দিয়া, 22/7, আৰ স্কুৱেৰ মানে হৈছে তোমাৰ 3.5 × 3.5, আৰু এইচ মানে হৈছে তোমাৰ 4, সেইটো দিছে আমাক। চ' এতিয়া 22 × এইটো হৰণ কৰা, 35ক 5 বাৰ যাব, 0.5, আৰু এইটো 3.5 × 4, বুজি পাই আছা? চ' পাঁচেৰে এইটোক পূৰণ কৰা, 5 × 10 = 0 হাতে গ'লা, 5 × 10 = 11, চ' 11 পালোঁ আমি। আৰু এই দুটা পূৰণ কৰা, 4 আৰু 3.5, চ' 4×5 = 0 হাতে গ'ল 2, 3×2 = 12, 12×2 = 14, 14, বুজি পাইছা? দশমিক বুজি পাইছা? এটা আছে, চ' ইয়াত এটাৰ আগত। এতিয়া 14 আৰু 11টো পূৰণ কৰা, 4×1 = 44, 4×1 = 11, 11×4 = 15, 154, আৰু ইয়াত হ'ব তোমাৰ চেণ্টিমিটাৰ কিউব, বুজি পাইছা? কাৰণ চেণ্টিমিটাৰত দিয়া আছে, অৰ্থাৎ তোমাৰ এজন মানুহক 154 চেণ্টিমিটাৰ কিউব চুৰুহা লাগে এদিনত, বুজি পাইছা? এতিয়া আমাক 250জন ৰোগীৰ বাবে কিমান চুৰুহাৰ প্ৰয়োজন সেইটো সুধিছে। এতেকে আমি 250জনৰ বাবে 250টো পূৰণ কৰি দিলেই হ'ল। এতেকে লিখাটো এনেকৈ লিখোঁ বাৰু, 250টা চুঙাত থকা চুৰুহাৰ আয়তন বুলি লিখোঁ, 250টা চুঙাত থকা চুৰুহাৰ আয়তন, এইটো হ'ব তোমাৰ 250 × 154 ইজ ইকুৱেল টু, এইটো চেণ্টিমিটাৰ কিউবতে হ'ব। এইটো চোৱা তোমাৰ, 25×4 = 0, 7×0 তোমাৰ 10, তাৰপিছত তোমাৰ 25×5 = 125, 125×2 = 135, 135×5 = 13, তাৰপিছত 25×25,
পঁচিছৰ লগত তেৰটো যোগ কৰি দিয়া, তেতিয়াহ'লে হ'ব তোমাৰ 38। আৰু ইয়াত এটা শূন্য আছে, চ' শূন্য এটা দি দিয়া চেণ্টিমিটাৰ কিউব। বুজি পালা? এতিয়া এইটো চেণ্টিমিটাৰ কিউবত পালোঁ, আমাক কিতাপত তোমাৰ এনচাৰটো লিটাৰলৈ লৈ গৈছে, চ' আমি লিটাৰত দি দিম। এতিয়া তোমালোকে পাইছা যে 1000 চেণ্টিমিটাৰ কিউবত 1 লিটাৰ হয়, সেইটো তোমালোকে পাইছা। মই ইয়াত লিখি দিছোঁ বাৰু, 1000 চেণ্টিমিটাৰ কিউব ইজ ইকুৱেল টু 1 লিটাৰ। চ' আমাৰ ইয়াত আছে তোমাৰ ইমান চেণ্টিমিটাৰ কিউব। এতিয়া আমি যদি চেণ্টিমিটাৰ কিউবৰ পৰা যদি লিটাৰলৈ নিব লাগে, তেতিয়াহ'লে 1 চেণ্টিমিটাৰ কিউব ইজ ইকুৱেল টু 1/1000 লিটাৰ হ'ব। বুজি পাইছা? চ' এইটো থাউজেণ্ডেৰে হৰণ কৰি দিলে আমি লিটাৰত পাই যাম। চ' 3850ক আমি 1000ৰে হৰণ কৰি দিম, ইমান লিটাৰ। চ' শূন্য দুটা কেঞ্চেল হৈ গ'ল, 10 থাকিল, 10ৰে আকৌ যদি 385ক হৰণ কৰা 38.5 লিটাৰ হ'ব। বুজি পাইছা? চ' 250টা চুঙাত থকা চুৰুৱাৰ আয়তন হ'ব এইখিনি। অৰ্থাৎ তোমাৰ এদিনত আমি 250জন ৰোগীৰ বাবে ইমান লিটাৰ চুৰুৱা যোগান ধৰিব লাগিব। শেষত লিখি দিবা ভালদৰে এটা লাইন, এতেকে 250জন ৰোগীৰ বাবে তোমাৰ 38.5 লিটাৰ চুৰুহা লাগিব, চুৰুহা যোগান ধৰিব লাগিব এদিনত, আৰু এইটো যোগান ধৰিব লাগিব। শেষত তেনেকৈ লিখি দিবা, চ' এদিনত বুলি লিখি দিবা, তেতিয়া অলপ ভাল হ'ব। এদিনত 38.5 লিটাৰ চুৰুহা যোগান ধৰিব লাগিব। আশা কৰোঁ এইটো ভালদৰে বুজি পাইছা। যদি ভিডিঅ'টো ভাল লাগিছে, লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি ল'বা। থেংক ইউ।